जगतांग पलकु धाता साधु बांधव राखीन धुरा ताल एक ताल आरे श्री राम चंद्र कयो बेख हरिओ रे दुर्बा दल श्याम देखी ते खूबे हरिओ रे दुर्बा दल श्याम तोनो देखी ते बेखया रे धीरे धीरे प्रवे खभा ভিতরে হরিও রে রাম হরি রাম हरि बुला हरि भजन हरिओ रे राम हरि राम भुला हरि भजन সভার মাঝে অজুই ঢাকু মার সঙ্গে চলে
পাত্র মন্ত্রী গহীন গম্ভীরয়ারে সঙ্গে চলে পাত্র মন্ত্রী গহীন গম্ভীর এহি মতে পাইলা গয়া সভা ভিতৰ ৰাম হৰি ৰাম হৰি বোলা সৰ্বজনৰে ৰাম হৰি ৰাম হৰি বোলা সৰ্বজন जानकी काम प्रवेश उर्मिला संगता चिन्तयन्ती रामचन्द्र तरनो रुचिरनना সভার মাঝে জনক দিনী আরে রূপে গুণে বিভূষিতা করিব রূপে গুণে বিভূষিতা সৰ্বকুলক্ষণী ওয়ারে সঙ্গে আহে লয় লাখে উর্মিলা সুন্দরী আরে পাতক রুকদা কি বুলা হরি হরি পাতক রুকদা কি বুলা হরি হরি তাৰ পাছত কি দেখিলা চপাই পবাখনা তোমাৰ সেই মধুৰ সপোন পৰি
বাইদেউ আৰম্ভতে বিৱৰণে ঢালিছে মাধুৰী তাৰ পাছে এনেতে বাইদেউ বাইদেউ শুভ স্বপ্ন বাইদেউ বাৰু কলানে প্ৰথমে বাৰু অযোধ্যানাথ বুজিছো কথাটো অতীতৰ পুণ্যস্মৃতিয়ে ভুমুকি মাৰিছে আহি মাজে মাজে অন্তৰাজ্য বাইদেউ সাৰ্থক কৰিলা তুমি ৰমণীজনক সুদীৰ্ঘ 14 বছৰ বনে বনে ঘূৰি বন ৰাণীৰ দৰে কত শুনালা শ্যামৰুণ তৰুপল্লৱৰ মৃদু আচল কমলৰ অমল বদন কুমধুৰ চঞ্চল নয়ন দুয়োকে আগত লৈ উশাই সন্ধ্যাই কত কৰিলা আলাপ কত বসন্তৰ সুৰভি পৱন কত শৰতৰ নিৰ্মল গগন কত হেমন্তৰ হেম আভৰণ আঁকোৱালি তুমি কৰিলা ধেমালি বাইদেউ উৰ্মিলা পিঞ্জৰাৰ পক্ষী আমি সেই সুখৰ ধাৰণাও নহয় সম্ভৱ পহুৰ কাম্বিত দৃষ্টি বিৰিংগা চক্ষুৰে আছিল দহোতাশীৰ এখন কান্ধত বাইদেউ বাও দক্ষিণৰ দুবাসত সিংহৰ শনিতেৰে পৰা কলিতাখাত বাইদেউ জং দণ্ডহেন শক্তিমান বাইদেউ আৰু কোনো বিশেষত্ব ভনী নহয় বাইদেউ বৰ মন যায় মোৰ বীৰত্ব বহুত তুমি সদায় বিধাতে গহাকে ভীষণ মূৰ্তিৰ এটি প্ৰতিকৃতি চাবলৈ কেৱল ফলিয়াব ভনী তেনে পথ আগত ৰাখিলে বাইদেউ পুণ্যতনু প্ৰতিকৃতি দৃষ্টিত থাকিলে হয়নিতে পুণ্য অৰ্ভুদয় বাইদেউ কিন্তু উৰ্মি বাইদেউ তাৰ বিপৰীতে কুফলৰো পূৰ্ণ সম্ভাৱনা তাৰ বাবে ভয় নাই বাইদেউ প্ৰতিকৃতি দেখিতাম কৰিম কামান্ধৰ শেষ পৰিণাম বাইদেউ নানিবা আমনি মনত ঢোল মূল দুয়েটি ৰেখাৰে সেই ৰাৱণৰ ভীষণ প্ৰতিচ্ছবি এই মাটিতে কৰক ভনীটিৰ অনুৰোধ উপেক্ষা কৰিম সোনখতে বাইদেউ কিন্তু উৰ্মি কিন্তু মোৰো আছে নাম মাত্ৰ এইটো অনুৰোধ নহয় বাইদেউ কোৱা মোক আইতা বুলি সীমাবদ্ধৰ শব্দৰ ভঁৰাল মোৰ বাইদেউ যেনেভাৱে ল'ব খোজা লোৱা তেনেভাৱে কিন্তু মনত ৰাখিবা বাইদেউ সেই ৰাৱণৰ বিকট চেহেৰা দেখি নোৱাৰিবা হ'ব কিন্তু ভয়ত বিতৰ
ভৰা কৰি তাহাত নালাগে নালাগে বাইদেউ নালাগে আঁকিব আৰু মই নোৱাৰো চাব সেই ৰাক্ষসৰ ভীষণ প্ৰতিচ্ছবি মোৰ বুকু কঁপিব লাগিছে মোৰ বুকু কঁপিব লাগিছে বাইদেউ মই আঁকিলো অচিন্তাপতিও আঁকিব এতিয়া মই আঁকিলো বাইদেউ মই আঁকিলো চোৱাচোন চৌৰ্মিলা কুটিৰ ভিতৰে পৰি গৰ্ভৱতী সীতা দেৱী প্ৰসৱৰ যাতনা ব্যাকুল হৃদয়ে মুনি শিশুৰ ক্ৰন্দন শুনি ব্যাকুল হৃদয়ে মুনি শিশুৰ ক্ৰন্দন শুনি আনন্দিত হৈয়ে আতি যতবীর নামৰ পুত্ৰ জানকীৰ যম সন্তান লব আৰু কুশ মিলিছে মহেন্দ্ৰক্ষণ বনদেৱী নতুন সাজেৰে আজি সজোৱা আশ্ৰম গছে নতুন ফুলৰে ৰমক চমক কৰি দিয়া সাজপাৰ ফুল্লবেন্দী পিনি জাতিষ্কাৰ কুঞ্জলতিকাৰ হওক আনন্দ পাৰ ভুৰক কুঞ্জৰী ফুলে মধুকৰ দল কুঞ্জে পল্লৱে মৃদু মধু উঠ খিল্লুল বনৰ চৰাই জুৰি দিয়া আনন্দৰ নতুন সংগীত নতুন গানেৰে বাল্মীকিৰ তপোবন আজি হওক মুখৰিত সমীৰণে আমোল মোলাই আনন্দৰ বতৰা দেখে দিয়ক বিলাই সীতাৰ কোঠাত কানে ৰামৰ সন্তান কোন কত আছা গোৱা জয়গান সমস্বৰে তুলাকান বাল্মীকি ৰামায়ণ ৰচনা সাৰ্থক উত্তৰাখণ্ডৰ মোৰ ৰাম বংশধৰ হল আজি আবিৰ্ভাৱ বজোৱা শংখ বজোৱা ঘণ্টা দিয়া মংগলী কুৰুলি আজি অতি আনন্দৰ দিন আজি অতি আনন্দৰ দিন জানো কি
আই সুমিত্ৰানন্দনে আৰে সুমিত্ৰানন্দনে তান সংগে চলে দেৱী নিশং কুসমনে তান সংগে চলে দেৱী নিশং কুসমনে আৰে সীতা পৰিত্যাগ জানা আৰে সৰা মৰ আৰে আদে সৰা মৰ তাক দেখি হৰি হৰি বোলা সৰ্বজন তাক দেখি হৰি হৰি বোলা সৰ্বজন শ্যামল ক্ষেত্ৰ শ্যাম তিৰাণীৰ মাজেৰে আহিছে ধীৰেৰে নামি ভংগীমা লাস্য নৰ্তনাৰে এধাৰি সলিল ধাৰা সেয়াই নেকি অসাধাৰণী আৰু তাৰ পাৰতে আছে নেকি বাল্মীকিৰ শূন্য তপোবন দেৱী সেয়াই তপোবন এই তৰুলতা কোমৰ ধোৱাই ৰমণীয় নিৰ্জনতা দেখিলে তোমাৰ পৰণে মনত বাৰু পঞ্চৱতী বন পৰে পৰে দেৱী কি দেখিছো দেও হেমন্তৰ হিমে থকা পূৰ্ণিমাৰ চন্দ্ৰজিন মুখত তোমাৰ দেৱী কিয় কিয় দেখিছো লুটকৰ ক্ষুদ্ৰ ক্ষুদ্ৰ কণা লুটক কথা নহয়তো দেৱী লুটক সেয়া ব'লা কিছু ৰাগ পাই যাওঁ কৈছা মুখেৰে কিন্তু দেখিছো আগৰে পৰাই অচুৰ নদীয়ে যেন পাৰ ভাঙো ভাঙো কৈ বাগৰি আহিছে জল চকুত তোমাৰ জননী স্বৰূপা জানকীৰ সাক্ষাৎ কৰা নাই কাহানিও চল পৰিঘাত নতু অসত্য আলাপ কিন্তু আজি কোন সতে বাবু কৈছো মই সূৰ্য বংশধৰ দশৰথী শ্ৰীৰামৰ চেনেহৰ অনুজ কোৱা লক্ষ্মণ কিয় বাগৰিছে অশ্ৰুৰ ধাৰা দোগান ধোৱাই নাই নাই দেৱী মোৰ একো হোৱা নাই কোৱা লক্ষ্মণ কিয় বাগৰিছে অশ্ৰুৰ ধাৰা দোগান ধোৱাই কোৱা লক্ষ্মণ বীৰ তুমি পুৰুষ সাদুল দেৱী বীৰ পুৰুষৰ হ'ব লাগে যদি এনে ব্যৱহাৰ তেন্তে আশীৰ্বাদ কৰা জন্মে জন্মে লওঁ যেন মই
রমণীর জনম। সকল নিমিষে প্রতি চাইছে নীতি রীতি পূর্ণ মনস্থয়। দেওর দেৱী নালাগে দেওর নাচাওক তপোবন। কিবা যদি অঘটন ঘটিছে গৃহত ঘূৰি যাওক সেই পথে আহিছিলো যে পথ ধৰি। দেৱী হে চন্দ্ৰ সূৰ্য যত মানে নক্ষত্ৰ মণ্ডলী কিবা দৰে চাই আছা এনে নিদাৰুণ দৃশ্য। হে বজ্ৰপানী তোমাৰ বজ্ৰৰ আঘাতে এতিয়াও লক্ষ্মণক শেষ কৰি দিয়া নাই কিয়? হে দেৱী লক্ষ্মণে কৰিব আজি কপটতা পিশাচৰ ঘৃণ্য অভিনয়। কোৱা লক্ষ্মণ কিহৰ ঘৃণ্য অভিনয়? হে দেৱী চিৰপূজ্য জগতৰ সতীৰ্থৰ জীৱন্ত প্ৰতিমা অযোধ্যানাথৰ আদেশ। দেৱী অযোধ্যানাথৰ আদেশ সূৰ্যবংশী ৰঘুকুল নিষ্কলংক কৰিবৰ বাবে মংগল সাধিবৰ বাবে প্ৰজামণ্ডলীৰ এৰি যাব লাগে আজি অৰণ্যৰ মাজত। এৰি যাব লাগে আজি অৰণ্যৰ মাজত? কোৱা লক্ষ্মণ কাক এৰি যাব লাগে? নাই দেৱী কোৱা লক্ষ্মণ কাক এৰি যাব লাগে? নাই দেৱী কোৱা লক্ষ্মণ কাক এৰি যাব লাগে? নাই দেৱী কোৱা মোৰে শপত তোমাক। দেৱী তোমাক সতী মোৰ মাতৃ মোৰ জীৱন্ত প্ৰতিমা তোমাক দেৱী দেৱী বসুমতী এই আছিল তোমাৰ মনৰ ইচ্ছা। জননী তুমি এতিয়াও স্থিৰ হোৱা নাই কিয়? লক্ষ্মণ দেৱী শুন মই দেখিছো সকলো। দেৱী প্ৰভু শ্ৰীৰামৰ দেৱী গৰ্ভত মই দেৱী কৰিলো ধাৰণ। দেৱী সেইবাবে আত্মহত্যা মই নোৱাৰো কৰিব। নাই দেৱী নাই দেৱী নাই। কিন্তু লক্ষ্মণ দেৱী তুমিতো আছিলা মোৰ চিৰ সহচৰ। কিবা দৰে এৰি যাব বনৰ মাজত অকলে
প্ৰভুৰ চৰণত জনমে জনমে দেৱী ৰামহেন মই স্বামী লাভ কৰিব পাৰোঁ। কিন্তু সীতাহেন নাৰীৰ জনম মই নাপাওঁ কদম। দেৱী নাই নাই দেৱী দেৱী যোৱা লক্ষ্মণ সেই অৰণ্যৰ মাজত দেৱী সিংহ জন্তুৰে পৰিপূৰ্ণ বনৰ মাজত মই কাৰ লগত থাকিম লক্ষ্মণ? মই কলৈ গুচি যাম? মই কলৈ গুচি যাম? সুস্থিৰ হোৱা দেৱী সুস্থিৰ হোৱা কি কৰিবা ভাগ্যৰ লিখন বুলি ভাবি সহ্য কৰা অসীম ধৈৰ্যৰে আৰু চাবা দেৱী ভগৱানেই তোমাক কৰিব সহায়। কুলক্ষণীৰ বিধবায়ু স্থান পাই পূৰ্ণ কুটিৰত দেৱী নুজুৰিলে স্থান তাত জনকৰ প্ৰিয় কন্যালৈ। দেৱী ইমান ঘৃণিত জীৱন মোৰ। জানো দেৱী অযোধ্যাৰ প্ৰতিদেৱ প্ৰতিকূলতাটো ঠিক নহ'লেনো নিদিলেহেঁতেন ৰাজলক্ষ্মীক আঁতৰিব অযোধ্যাৰ পৰা। দেৱী ৰাজলক্ষ্মী ৰাজলক্ষ্মী মই দেৱী তেওঁৰ দেৱী তাল পতংগিনী যদি আছে জগতত মই সেই কাল পতংগিনী দেৱী নহয় মধুৰূপে প্ৰৱেশ কৰে ৰাজকাৰেঙত। দেৱী বিধাতাৰ কুপদৃষ্টি পৰি হেৰুৱালো শান্তি সুখ পিতৃ স্বামী উভয় গুণৰ। ফুৰোতে সংগী হৈ দুৰ্গম বনত পাপীৰ হাতত পৰি কত যাতনা দিলো তোমাকে প্ৰভুকে। দেৱী এই নেকি ৰাজলক্ষ্মী সেন? যোৱা দেৱ জনাবা সুমিত্ৰা আদি চিৰ পূজা আৰ্যসকলক পাপিনী দেৱী ক্ষমা কৰা মাতৃ মোক ধৰুত চৰণত দুখময় কৰিলো দাদাৰাই জ্ঞাত হৰিয়ে সন্তাপে তো হিসে হিয়া তোমাক ৰণ্যে থয়া ইটো সুখ বৰ্ণ
মোৰ ভগ্ন হৃদয়ৰ সেৱা ঢালি দিছোঁ তব ৰাতুল চৰণত ক্ষমা কৰিবা দাসৰ হত অপৰাধ বিদায় দেৱী বিদায় বিদায় দিয়া মাতৃ মুখ ধরো শরণত সেবা নিবেদিছো ক্ষমা কৰা মোক হে হৰি নাৰায়ণ তোমাৰ অনন্ত লীলা বুজে বুজে কোন বিধি কিনো মোর কপালে লিখিলা
তোমাৰ অবিহনে মোৰ নৰহে জীৱন আর প্রবেশ করিয়াহে সীতারনন্দন হাতে ধনু ধরিয়াহে আনন্দিত মন হাতে ধনু ধরিয়াহে আনন্দিত মন আর গুরুর গৃহে শিক্ষা দীক্ষা করে রণ রাম হরি রাম হরি বোলা সর্বজন রাম হরি রাম হরি বোলা সর্বজন হেতু যাব লাগে চিত্ৰকূটলৈ বাছাহত মই নহা পৰ্যন্ত তপোবনৰ ভাৰ তোমালোকৰ ওপৰত অৰ্পণ কৰিম আৰু এটা কথা মই শিকোৱা ৰামায়ণৰ ২-৪টা গীত নিতৌ তালে মানে সুৰে আইৰ আগত গাই থাকিবা আপুনি আকৌ কেতিয়া আহিব গুৰুদেৱ অতি সৰ দুই পক্ষৰ পিছত মই ঘূৰি আহিম গুৰুদেৱ কিনা হাবিত দেখা বাঘ পোৱালিকেইটা পুহিবলৈ ধৰি আনিম নে তোমালোকে আজি যে পঢ়িছিলা ক্ষেত্ৰীয় তেজতকৈ ব্ৰহ্ম তেজ হিংসাতকৈ অহিংসাই অধিক বলি বাঘ পোৱালিকেইটাক যদি মৰমৰে বশ কৰি আনিব পাৰা আনিবা কিন্তু ননাই ভাল ৰ'বা মই পুথি পত্ৰখিনি থৈ আহোঁ ভাল গুৰুদেৱ কঁঠাল গছৰ পাতবোৰ চুটি চুটি পাছে তাৰ ফলবোৰ শকত আম গছৰ পাতবোৰ দীঘল দীঘল পাছে তাৰ ফলবোৰ সৰু সৰু কোৱাচোন নাই এনে ওলটা কথা কিয় হ'ল ঈশ্বৰে কৰিলে দেখি অৱশ্যে ঈশ্বৰে কৰিছে সঁচা কিন্তু মই ভাবোঁ তাতো এটা কথা আছে কি কথাই কঁঠাল গছৰ পাতবোৰ চাবাচোন থিয় থিয়
যেন সিহঁতৰ লক্ষ্য বহু ওপৰত। আকৌ আম গছৰ পাতবোৰ চাবাচোন, সিহঁতৰ লক্ষ্য তললৈ। আজিৰ পৰা তেনেহ'লে আমি ডাঙৰ ডাঙৰ লক্ষ্য ৰাখিহে কাম কৰিম। মই যে সদায় কৰোঁৱে, মই অযোধ্যা ৰজাৰ ৰামতকৈও ডাঙৰ হ'বলৈ যত্ন কৰিম। যত্নৰ অসাধ্য একোৱেই নাই শুনাহঁত। বাৰু আই, আৰু এটা কথা সুধোঁ। সোধা। বেলিটো ওলাওঁতেও ৰঙা আৰু পৰোঁতেও ৰঙা হয় কিয়? মই ক'ব পাৰোঁ। কোৱাচোন বাৰু। ওলাওঁতে সি দূৰত আৰু পৰোঁতেও সি দূৰত, সেই দেখি তাৰ আৰু আমাৰ মাজত ধোঁৱাবোৰ সৰহ হয়। সুন্দৰ। বাৰু কোৱাচোন, ইয়াৰ পৰা তোমালোকে কি উপদেশ পালা? ল'ৰাও যেনে বুঢ়াও তেনে। মই ভাবোঁ তাতোতকৈ এটা সুন্দৰ উপায় আছে। কি আই? সাধু পুৰুষসকলৰ সুখতো আনন্দ আৰু দুখতো আনন্দ। বাছাহত